নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু এয়া মই আজি মোৰ পাকঘৰত বনালোঁ হাঁহৰ মাংস বনাইছোঁ কোমোৰা আৰু আলু দি। বহুত দিন হৈ গ'ল হাঁহৰ মাংস নাই খোৱা, সেয়ে ভাবিলোঁ আজি হাঁহৰ মাংস বনাওঁ। হাঁহৰ মাংস বজাৰৰ পৰা কিনি আনিলোঁ প্ৰায় 300 গ্ৰাম। বনাবলৈ মই কোমোৰা আৰু আলু এইদৰে কাটি লৈছোঁ আৰু পিঁয়াজ দুটামান কাটি লৈছোঁ আৰু আদা নহৰু খুন্দি লৈছোঁ আৰু কেইটামান এয়া মছলা দালচিনি আৰু ইলাইচি টুকুৰামান ইয়াৰ পৰা দিম, গোটেইখিনি নিদিওঁ। আৰু লগত লৈছোঁ গৰম মছলা আৰু ডাক কাৰি মছলা। অলপ বনাবলৈ ষ্টাৰ্ট কৰোঁ আৰু প্ৰথমতে মই কেৰাহীখন গেছত তুলি গৰম কৰি লৈছোঁ। তাৰপিছতে তেল অলপ ঢালি ল'লোঁ, তেলখিনি গৰম হ'বলৈ দিম। তাৰপিছত গৰম হোৱাৰ পিছত তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত ইলাইচি আৰু দালচিনি দি দিলোঁ আৰু তাৰপিছত কটা পিঁয়াজখিনি দি দিলোঁ। এইদৰে অলপমান পিঁয়াজখিনি ভজাৰ পিছত আদা নহৰু খুন্দাখিনিও দি দিছোঁ। এতিয়া দি দিছোঁ হালধি গুড়ি, তাৰপিছত দি দিলোঁ এয়া মাংসখিনি। এতিয়া মাংসখিনি ভালদৰে মিহলাই ভাজি ল'ম আৰু ইয়াৰ পিছতে নিমখ দি দিছোঁ, সোৱাদ অনুসৰি নিমখখিনি দিব। তাৰপিছত মাংসখিনি ভালদৰে লৰাই অলপ সময় সিজিবলৈ ঢাকি থ'ব। ইয়াৰ পিছত ঢাকন খুলি মই এই জিৰা পাউডাৰ অলপ দি দিম। আগতে দেখুওৱা নহ'লে জিৰা গুড়িও অলপ প্ৰায় চাহ চামুচৰ 1 চামুচমান দি দিছোঁ আৰু ইয়াৰ পিছত বাকী গুড়ি মছলাখিনিও দি দিম, গৰম মছলা আৰু ডাক কাৰি মছলাখিনি। গোটেইখিনি মছলা দি দিয়াৰ পিছত ভালদৰে মিহলাই আকৌ অলপ সিজিবলৈ ঢাকি থৈ দিম। এয়া প্ৰায় মাংসখিনি আধামান সিজি গৈছে। এতিয়া মই কোমোৰা আৰু আলুখিনি এড কৰি দিম আৰু ভালদৰে লৰাই ভাজি ল'ম। আৰু এয়া ভালদৰে ভাজাৰ পিছত ঢাকনটো মাৰি ল' ফ্লেমতে ৰাখি সিজিবলৈ দিম। এতিয়া কেইটামান কেঁচা জলকীয়া এড কৰিছোঁ ফালি পেলাই আৰু অলপমান ইয়াৰ আগতে ল'ৰাটোৰ কাৰণে কাঢ়ি উলিয়াই ল'লোঁ বেলেগ এখন কেৰাহীত তাত কাৰণে বনাই দিছোঁ আৰু তাৰপিছতহে কেঁচা জলকীয়াখিনি এড কৰি দিছোঁ। সি জ্বলা দিলে খাব নোৱাৰে আৰু এতিয়া অকণমান লাগিয়ে গৈছে, সেইকাৰণে অলপমান পানী এড কৰি দিছোঁ যাতে আৰু লাগি নাযায় আৰু অলপ সময় ঢাকনটো মাৰি সিজাই। এতিয়া মোক পানীৰ যিমানখিনি প্ৰয়োজন সিমানখিনি গৰম পানী এড কৰি দিছোঁ আৰু ভালদৰে মিহলাই ঢাকন মাৰি দিছোঁ আৰু ভালদৰে উতলিব দিম। এয়া আমাৰ হাঁহৰ মাংস খাবলৈ ৰেডি হৈ গ'ল। আজি বহুত দিনৰ পিছত হাঁহৰ মাংস খাই বহুত ভাল লাগিলে। আপোনালোকে হাঁহৰ মাংস কিহৰ লগত খাই বেছি ভাল পায় জনাবচোন। মোৰ কিন্তু হাঁহৰ মাংস মাটি দালিৰ লগত বনাই খাই বেছি ভাল লাগে। আজি আমাৰ ওচৰত মাটি দালি নাছিলে কাৰণে কোমোৰা আৰু আলুৰ লগতে বনালোঁ। এয়া মোৰ ল'ৰাটোৰ কাৰণে উলিয়াইছোঁ, সিও হাঁহৰ মাংস খাই বহুত ভাল পায়। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। বাই বাই।